তেখেত 1997ত লতাহিল খেলপথাৰৰ বিহু সামগ্ৰী আছে সামগ্ৰী আমাৰ মেলি ঘৰ বাইদেউ আছে গতিকে আমি কেছেটৰ গান শুনিম গতিকে এই চেগতে এই আপাহতে আমি পাইছোঁ যেতিয়া তেখেতৰ নাচ আৰু গীত শুনিম ডেজি বাইদেউ আছেই আৰু ক্ষুত ফুকন ডাঙৰী আছেই আপুনিতো আছেই গতিকে মই মাইক্ৰফোনটো আগবঢ়াই দিছোঁ ষ্টেজত হ'ম নেকি আমি ষ্টেজত কেনেকুৱা মজা লাগিব আহক সকলোৱে আহক আহক এইফালে এইফালে হয় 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 নেকি আহক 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 প্লিজ সকলোৱে আহক আহক বাইদেউ আহক बात बताइए अगर आपको घर में गर्म फ्रेश फ्रेश चाय मिल रही है तो आप पुरानी ठंडी बासी चाय तो नहीं पिएंगे ना तो एक पे आकर देखिए आपके फेवरेट सीरियल्स के ओए बिहू था के माने बिहू के बिना बा केने को मजा लगे वाह सर सर आहो आहो বৰ বিহু আগৰ আহিব লাগে আহক আহক বাইদেউ আহক সকলোৱে আহক একেবাৰে নাচিম মৰত ধুনীয়া ককাই জনী ছোৱালী জনী ছোৱালী জনী